আপোন আৰু 2023 বৰ্ষত নোকোৱাকৈ কিবা ৰৈ গ'ল নেকি? চিনাকি চিনাকি সময়বোৰো অচিনাকি হৈ পৰিল নেকি? 2024ত নতুনত্ব কি বিচাৰে? টেক কৰিব পাৰিব আপোনাৰ বিশেষজনক। আজি 2023 বৰ্ষৰ একেবাৰে শেষৰটো দিন। পুৰণি স্মৃতিবোৰ সামৰি নতুনক আদৰিবলৈ সকলো সাজু হৈছে। 2023 বৰ্ষই আপোনাক কি দি গ'ল? এনেকুৱা কি বিশেষ কথা আপোনাৰ মনত ৰৈ গ'ল 2023 বৰ্ষত ঘটা? পাহৰিব নোৱাৰাকৈ আপোনাক কি দি গ'ল 2023 বৰ্ষই? 2023 বৰ্ষত আপুনিও আপোনাৰ প্ৰিয়জনৰ বাবে সলনি হ'বলগীয়া হ'ল নেকি? যদি আপুনি সলনি হৈছে, আপোনাৰ প্ৰিয়জন বাৰু একে আছেনে? টেক কৰক আপোনাৰ প্ৰিয়জনক। আজি 2023 বৰ্ষৰ শেষৰটো দিন। সম্পূৰ্ণ বছৰটো আপুনি কেনেদৰে পাৰ কৰিলে এবাৰ উনুকিয়ে চাইছেনে? আজি 2023ৰ একেবাৰে শেষৰটো দিন। পুৰণি স্মৃতিবোৰ সামৰি নতুনক আদৰিবলৈ সকলো সাজু হৈছে। কিন্তু 2023ে আপোনাক কি দি গ'ল? এনেকুৱা কি ঘটনাই আপোনাক বিশেষ কৰি থৈ গ'ল 2023 বৰ্ষই? হয়তো আপোনাকো বহু কথা শিকাই গ'ল 2023 বৰ্ষই। 2023 বৰ্ষক বিদায় দিবলৈ সকলো সাজু। মাত্ৰ কেইটামান ঘণ্টা বাকী আৰম্ভ হ'ব 2024 বৰ্ষ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত একেই পৰিৱেশ। নতুন বছৰৰ অন্তিম দিনটোত আত্মীয় পৰিয়াল বা বন্ধু বান্ধৱীৰ সৈতে এসাঁজ ভালদৰে খাবলৈ বজাৰত আজি সকলোৰে ভিৰ কৰিছে। এক কথাত ক'বলৈ গ'লে এতিয়া চৌদিশে পুৰণিক বিদায় দি নতুনক আদৰাৰ ব্যাপক প্ৰস্তুতি। পুৱা নোপোৱাৰ হিচাপৰ মাজেৰে আৰু কেইটামান ঘণ্টাৰ পিছতে বিদায় ল'ব 2023 বৰ্ষই। 2023 বৰ্ষক বিদায় দি সকলোৱে আদৰি ল'ব 2024 বৰ্ষক। নিউজ ডেস্ক, টাইম 8।